নমস্কাৰ। কবিতাৰ শিৰোনাম এডালি মমবাতি। কবিতাৰ কথা তথাপিতে সুমন গগৈ। এডালি মমবাতি নিজেই জ্বলি জ্বলি পোহৰ দি যায়, সেইজনাই হৈছে আমাৰ শিক্ষাগুৰু, পৰম পুৰুষ, মহাপুৰুষ। ধন্য তোমাৰ জনম গুৰু, ধন্য নিজকে জ্বলাই জ্বলাই আনক পোহৰ দিয়া, জ্ঞানৰ পোহৰ, জীৱন সাৰ্থক কৰা পোহৰ। তোমাৰে জ্ঞানৰ পোহৰে কতজনে মিলে এই জগতত সফলতাৰ পৰিধি। হে গুৰু, তুমি মহান, তুমি অপৰাজেয়, যুগে যুগে হোৱা তুমি বিৰাজমান। ধন্য গুৰু, তুমি ধন্য, তোমাৰ জ্ঞানৰ জ্যোতিয়ে এই ধৰা কৰি তোলক জ্যোতিষ্মান। আঁতৰি যাব দিয়া অজ্ঞানতা অবিচাৰ, আদৰি আনিম আমি নৱ প্ৰজন্মই এই ধৰালৈ তোমাৰ জ্ঞানে সদাচাৰ সবিচাৰ। হে গুৰু, আমাৰ শিক্ষাগুৰু, তুমি হোৱা যুগে যুগে বিৰাজমান, তুমি হোৱা যুগে যুগে বিৰাজমান। ধন্যবাদ।